বঙাইগাঁৱত ছাত্ৰী নিৰ্যাতনকাৰী অধ্যক্ষ ছবছৰৰ সশ্ৰম কাৰাদণ্ড। বৃহস্পতিবাৰে জিলাখনৰ বিদ্যাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ভাৰপ্ৰাপ্ত তথা নিলম্বিত অধ্যক্ষ তমছেৰ আলীক বঙাইগাঁও জিলা আৰু সত্ৰ আদালতত কাৰাদণ্ডৰ ৰায় দিয়ে। বিগত 2020 বৰ্ষত বিদ্যালয়খনৰে 13 বছৰীয়া ছাত্ৰী এগৰাকীক যৌন নিৰ্যাতন চলাইছিল অধ্যক্ষগৰাকীয়ে। পাছত ঘটনা সংক্ৰান্তত বঙাইগাঁও সদৰ থানা 35/20 নম্বৰত আৰু পক্সো ছেকশ্যন 10ত এটা গোচৰ ৰুজু হৈছিল। আনহাতে এই লৈ জিলাখনত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু পলাতক তমছেৰ আলীক চৰ এলেকাৰ পৰা বঙাইগাঁও সদৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল। উল্লেখ্য যে তমছেৰ আলীৰ হৈ বঙাইগাঁও আদালতত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা আলতাফ মোল্লাই আৰু চৰকাৰী পক্ষৰ ৰীতা চৌধুৰীয়ে যুক্তি দৰ্শাইছিল। দুই পক্ষৰ যুক্তি তৰ্কৰ পাছত মহামান্য আদালতে তমছেৰ আলীক ছবছৰৰ সশ্ৰম কাৰাদণ্ড বিহে। কলংকিত অধ্যক্ষ তমছেৰ আলীক ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে। বঙাইগাঁৱৰ পৰা ৰাতুল দেৱৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গ্যাৰেণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিচপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।